sút tay mà đi khó đại nu phi sò lôi khó đại nu phi sò lôi dài লাখে টকা ঘটিব লাগে লাখে লাখে টকা গণিব লাগে খাবলৈ সময় নাই শুবলৈ সময় নাই টকা ঘটিবলৈ যায় চলাব নোৱাৰি আজৈ গাড়ী ঘৰে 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 দুখনো তিনিখন কৈ দুখনো তিনিখন কৈ তেলৰ দাম বাঢ়িব ভাড়া বঢ়ালেই যাব লাগিব এইবোৰ ভাবিয়েই মাৰুতি বেচিলে কোম্পানীৰ চাকৰি পায় কি যে দুর্গতি তারে জীবন বিহুয়ে তথাপি কন্দা নাই হাঁহিব এরা নাই জিয়াই থকাৰে যে মন আজৈ দেম।